channel onyati video lo hokol ke swagatam janaisu aha koru hokol re bhal aru aji video tu beshi dere nokori ekhinte arambho kori disu so good morning everyone efale 7ta bajile rati poi hol aru mur study vlog tu ekhinte arambho hoi goise rati poi 7ta bazar agote oloman uthilu uthi pele efale puhor hoise rodu dise okoman okoman rodu laise aru uthi meli je okoman fresh hoilo tar pisot porha khini start korim aru hei efale muksuk dhu uthi chai cup khalu chai cup khai pele tete olom mind tu fresh lage no to etia pohibole jam ge aru kitapot bohim ge আৰু ইফালে দেখিছেনে সাউতে সাউতে 7:30 বাজিলে ৰাতিপুৱা আৰু ৰাতিপুৱা আজি মেথছ কৰিম এখন মোৰ মেথছৰ বহি মেথছৰ মানে যিখিনি নোটছ নোটছ বুলি মানে কি কম আৰু প্ৰেক্টিছ কৰি কৰি গৈ থাকো তেনেকে সো নোটছো হৈ যায় আৰু প্ৰেক্টিছো হৈ যায় একেলগে তেনেকে লিখি থৈ দিয়া আছে ইউটিউবৰ মানে যত মই ক্লাছ কৰো ইগল এডুকেশ্বন বুলি সো মই হেতু অভিজিত ছাৰৰ ক্লাছে ফলো কৰি আহিছো আগৰ পৰা মানে যোৱা বছৰো এডিআৰডি যেতিয়া হৈছিলে তেতিয়া একদম লাষ্টলৈকেহে মানে মই ক্লাছ মানে কি গম পাইছিলোঁ আৰু চেনেলটোৰ কথা বা ছাৰৰ ক্লাছ বা স্কৰডেমিৰ ক্লাছৰ কথা কিন্তু এতিয়া ফাইনেলি গৈ গৈ ভাবিলোঁ যে এক্সামটোতো যোৱাটো গ'লেই আৰু বেয়াই হ'ল চ' এইবাৰ অলপ ভালকৈ বোলো চাওঁ কি প্ৰিপেৰেশ্যন কৰিব পাৰোঁ কাৰণ কম্পিটিশ্যনটো এনেও হয় তথাপি মানে এনেকুৱা যাতে নহয় আৰু যে পিছত মই দি কিয় নাচালোঁ এক্সামটোত এনেকুৱা যাতে আফচোচ নালাগে তো সেইকাৰণে মানে নিজৰ ফালৰ পৰা 100% ট্ৰাই কৰি চাম বুলি ভাবিছোঁ বাকী আৰু চাওঁ বহুতৰে বেলেগ বেলেগ ধৰণৰ প্ৰিপেৰেশ্যন মোৰ যেনেকুৱা প্ৰস্তুতি তাৰ ওপৰতে মই এনে নৰ্মেলকৈ এটা ব্লগ লৈ আনিছোঁ আজি আৰু ৰাতিপুৱাৰ সময়ত মই মেথছে কৰোঁ কাৰণ কিয় মোৰ মেথছত বৰ এটা ভাল নহয় মানে ভাল নহয় বুলিয়েই ক'ব পাৰি চ' মেথছৰ এইখিনি যিবোৰ আগৰে ক্লাছ আছিলে ক্লাছৰ নোটছ মই যিখিনি মানে প্ৰেক্টিছো কৰা নাছিলোঁ চ' তাৰেই মই ক্লাছ কৰিম আজি কৰি পেলাই এতিয়া এইখিনি ক্লাছ কৰা হোৱাৰ পিছত অলপ দেৰিলৈকে আৰু প্ৰেক্টিছ কৰিম মানে 2 ঘণ্টা বা 2.5 ঘণ্টা মানে 7:30 বাজিছে যিহেতু 9:30 বা 10টামান বজালৈকে কৰিম আৰু প্ৰায় মেথছ চ' এয়া দেখিছে মই ফোনৰ পৰা চাই চাই কৰি আছোঁ ক্লাছবোৰ কাৰণ কিয় লেপটপত বহুত MB খায় ডাটাবোৰ আৰু ৱাইফাই কানেকশ্যন নাই যিহেতু ফোনতে কৰিবলগীয়া হয় একো অসুবিধা নাই বাৰু ফোনত ফোনতো তেনেকৈ একো চাউণ্ডৰ প্ৰব্লেম বা তেনেকুৱা একো নাই নৰ্মেল যি ইউটিউব ভিডিঅ'জ চাওঁ তেনেকুৱাকৈ কৰি যাওঁ চ' সেয়াই ক্লাছখিনি এতিয়া কৰি লৈ তাৰপিছত আৰু অকণমান প্ৰেক্টিছো কৰিব লাগিব চ' এয়া ধুনীয়াকৈ নোট ডাউন কৰি গৈ আছোঁ আৰু লগতে এটা কথা কৈ দিওঁ মই এতিয়া ভইচ অভাৰ দি আছোঁতো ভইচ অভাৰখিনি দি থকা টাইমত মানে আমাৰ ঘৰৰ ওচৰৰে অলপ কাম চাম চলি আছে চ' চাউণ্ডবোৰ আহি আছে আকৌ আপোনালোকে ভাবিব পাৰে যে ইমান ৰাতিপুৱাই পৰে আৰু 7:30 কিহৰ ইমান হাল্লা তো ভইচ অভাৰটো পিছত দিয়া গৈছে মোৰ কাৰণ ভিডিঅ'টোতো আগতে বনাই থোৱা আছিলে তো সেইটো কাৰণে অলপ চাউণ্ডটো মানে বেকগ্ৰাউণ্ড চাউণ্ডবিলাক এইবোৰ পাই আছে আৰু কিবাকিবি খাটাং খুটুং তো তাৰ সেইটো মাইণ্ড নকৰিব আৰু তাৰ কাৰণে Thank you.
আৰু ভালেখিনি সময় হ'ল এতিয়া এইখিনি নোটছখিনি লিখি ৰাখিলোঁ, মানে এবাৰ এবাৰ প্ৰেক্টিচ কৰি গ'লোঁ। আৰু আজি ক্লাছত আছিলে বাইনেৰী ছিষ্টেম আৰু ডেচিমেল ছিষ্টেম, তাৰে ক্লাছ কৰাইছিলে। চ' আগৰে আছিলে ৰেকৰ্ডেড, মইহে কৰিলোঁ এইখিনি বাইনেৰী নাম্বাৰছৰ ওপৰত, চৰি তাৰে ওপৰত আছিলে। চ' এইখিনি লিখা হৈ গ'ল আৰু এতিয়া অলপমান প্ৰেক্টিচ চেক্টিচ কৰি লওঁ আৰু, আৰু কৰি মেলি ইফালে দিনটোতো কিবা কিবি কাম থাকে আৰু সেনেকৈ প্ৰেক্টিচ চেক্টিচ কৰি উঠি এইফালে দেখিলেই 10টা বাজিবৰ হ'লেই। চ' গা পা ধুই পেলাই আহিলোঁ, আহি এইফালে চাওমিন বনাই খাবলৈ লৈছোঁ, কাৰণ ৰাতিপুৱা ব্ৰেকফাষ্টত কিবা লাগে। আৰু এইফালে গাখীৰ চাহ একাপো লগতে লৈ লৈছোঁ, কিন্তু ভিডিঅ'টো কৰা নহ'ল বাৰু। আৰু এইফালে ঘড়ীৰ টাইম হৈছে 1:30 বাজিছে দুপৰীয়া, আৰু দুপৰীয়া 1:30 বজাত মই যিকোনো ছাবজেক্ট হ'লেও অকণমান পঢ়োঁ। আৰু আজি মই জেনেৰেল নলেজৰ যিখিনি মোৰ নোটছ আগৰে বনাই থোৱা আছিলে আৰু এইখিনি, মানে অলমষ্ট এখন কপি শেষে হৈছে আৰু নোটছ বনাই। আৰু তাৰে যিখিনি এম চি কিউ মই ইউটিউবৰ পৰা চাই চাই বনাইছোঁ কপিত তেনেকৈ লিখি পেলাই নোট ডাউন কৰি, আৰু এইখিনি মই ডেইলি এবাৰকৈ হ'লেও মানে ৰিভাইজ কৰোঁ, কাৰণ কিয় ৰিভাইজ নকৰিলে বস্তুবোৰ মনত নাথাকে। চ' সেইটো কাৰণে ৰিভাইজ কৰোঁ। আৰু এতিয়া 1 ঘণ্টা বা 45 মিনিটছলৈকে মই জেনেৰেল নলেজখিনি অকণমান ৰিভাইজ কৰিম, যিখিনি মই আগতে নোটছ বনাই থোৱা আছিলে। আৰু জেনেৰেল নলেজৰ অকল এম চি কিউ বুলিয়ে নহয়, কাৰণ কিয় জেনেৰেল নলেজত বহিব লগা বহুতখিনি ভাষ্ট টপিক আছে যিহেতু। আৰু মই আসামিয়াৰ বুক লগতে মনোৰমা এইকেইখন লাষ্ট ইয়েৰে কিনা আছিলে মোৰ, এইবছৰ কিনা নাই। 2022ৰ যি দুখন আছিলে কিনা, ত' তাৰ পৰা আৰু ইংলিছৰো কিবা এখন কিতাপ কিনা আছিলে, মই পাহৰিলোঁ বাৰু, চাই পেলাই কৈ আছোঁ। কাৰণ ইংলিছখন মানে মই বহুত দিন টাচে কৰা নাই, চ' সেইটো কাৰণে নামটো পাহৰি গ'লোঁ ইনফেক্ট। কাৰণ ইংলিছৰ যিবোৰ নোটছ সেইখিনি মই মানে ইউটিউবৰ পৰা অনলাইন তেনেকৈ লিখি আছোঁ, চিনোনিম এণ্টনিমছ এনেকৈ কিবা কিবি। আৰু এতিয়া জেনেৰেল নলেজৰ কাৰণে এইখিনি এতিয়া অকণমান চাই ল'ম, মানে কপিত নোট কৰাখিনি। তাৰ বাহিৰেও আসাম ইয়েৰ বুক আৰু মনোৰমা ইয়েৰ বুকত যিহেতু মানে আহিব বুলি দিয়াই আছে চিলেবাছত অলৰেডি, এডিআডি যোৱাবাৰো আহিছিলে এডিআডি, আৰু এইবাৰো তাৰে ছেম মানে বুক আৰু। কাৰণ এভৰি ইয়েৰ নতুন নতুনকৈ হয় বুক ওলায়, মনোৰমা ইয়েৰ বুক আৰু আসাম ইয়েৰ বুক। মই যোৱা বছৰৰ যি দুখন আছিলে সেই দুখনে ফ'ল' কৰিম, খালি কাৰেণ্ট এফেয়াৰ্ছৰ কিছুমান চেঞ্জেছ হ'ব পাৰে। চ' কাৰেণ্ট এফেয়াৰ্ছৰ কাৰণে মই অনলাইনে তেনেকৈ ভিডিঅ' চাম বুলি ভাবিছোঁ, পিছত চাই ল'ম। আৰু কিতাপ কিনিবও পাৰোঁ, কিন্তু বৰ্তমান এই দুখন দিয়ে কাম চলাই যাব লাগিব, কাৰণ এইকেইখনেই হোৱা নাই অলৰেডি। এতিয়া 2:30 হ'বলৈ হৈছে, প্ৰায় 1 ঘণ্টাই হ'ব। আৰু এতিয়া অকণমান ভাত পানী খাই মই অকণমান ৰেষ্ট কৰিম। চ' এতিয়া কিটচেনত আহি গ'লোঁ একাপ ধুনীয়া চাহ বনাবলৈ, মানে দুকাপে, একাপ মোৰ কাৰণে আৰু একাপ মাহীৰ কাৰণে, কাৰণ চাহ কাপ নাখালে একেবাৰে ফ্ৰেছ নালাগে পঢ়িবলৈ। আৰু গধূলি শুই উঠি পেলাই এতিয়া চাহখিনি বনাই ধুনীয়াকৈ চাহখিনি খাই লওঁ, তাৰপিছত পঢ়া টেবুলত বহিব লাগিব। চ' তেতিয়া আপোনালোকক মই পাহৰি গৈছিলোঁ ক'বলৈ, ইংলিছৰ এইখন অবজেক্টিভ জেনেৰেল ইংলিছ, চ' এইখন কিনিছোঁ মই, মানে এইবোৰ এইখন যোৱা বছৰৰে কিনা আৰিহন্তৰ, আৰু এইখনে ফ'ল' কৰি আছোঁ মই। আৰু
সেইটো কাৰণে আৰু বেলেগ কিতাপ কিনা নাই, এখন দি হৈয়ে যায় মোৰ মতে। আৰু এইফালে এখন জেনেৰেল ইংলিছৰ লগতে ইউটিউবৰ ভিডিঅ'জো মই ফ'ল' কৰি আছোঁ, চ' এইখন ইংলিছ। তাৰপিছত এইখন হ'ল আপোনাৰ আছামীয়াৰ বুক, যিখন 2022 হয়, মই কৈছোঁ যোৱা বছৰ হয়, কিন্তু নতুনকৈ মানে এইবছৰ যিখন ওলাইছে সেইখন ল'লে বেছি ভাল। বাট মোৰ তাত এইখনে আছে কাৰণে মই নতুনকৈ নিকিনোঁ, এইখনে ফ'ল' কৰিম। আৰু তাৰপিছত এইখন মনোৰমা ইয়েৰ বুক 2022, এইখনো যোৱা বছৰৰ হয়। বাট নতুনখন হ'লে বেছি ভাল, কাৰণ কাৰেণ্ট এফেয়াৰ্ছখিনি আহি যায় ন, ইয়াতে যোৱা বছৰৰে কাৰেণ্ট এফেয়াৰ্ছখিনি আছে বা তাৰ আগৰ যিখিনি হয় আৰু। চ' এইকেইখন আৰু এইফালে এইকেইখনে আৰু, বাকী এইবোৰ মই নোটছ বনাই থোৱা, মানে জেনেৰেল নলেজৰ, তাৰপিছত এইফালে ৰিজনিং, তাৰপিছত এইফালে মেথছৰ, তাৰপিছত আৰু আছিলে ইংলিছৰ। ইংলিছৰখন এইফালে আছে, মই পিছত দেৰিকৈ দেখাম। চ' এইকেইখনৰ মোৰ নোটছ বনোৱা আছে, মানে বনাই আছোঁ, কমপ্লিট হোৱা নাই। চ' কিতাপ এইকেইখনেই আছে, আৰু এখন জেনেৰেল নলেজৰ আছে। জেনেৰেল নলেজৰখন মই পাহৰি থাকিলোঁ কি হয়, সেইখনো যোৱা বছৰে কিনা, মানে গোটেইখিনি মই যোৱা বছৰে কিনিছোঁ, এইকেইখন বুলিয়ে নহয়। আৰু নোটছখিনি কিছুমান মই ইউটিউবৰ পৰা ফ'ল' কৰি আছোঁ, আৰু বুকছ এইকেইখনে আছে, আৰু তেনেকৈ অলপ অলপ কৰি আছোঁ আৰু পঢ়া শুনা। আৰু আগৰে যিবোৰ নোটছ আছে সেইবোৰ অলপ অলপ ৰিভাইজ কৰি আছোঁ, পাহৰিও গৈছোঁ, ইমান তেনেকৈ মনতো নাথাকে। বাকী এক্সাম কি হয় কি নহয় নাজানো, কাৰণ এইটো যিহেতু একদম এটা ডাঙৰ কম্পিটিটিভ এক্সাম বুলি ক'ব লাগিব, কাৰণ বহুত কেণ্ডিডেটছে এপ্লাই কৰিব এইবাৰ, যোৱা বছৰো আছিলে। চ' সেইটো কাৰণে যিমানখিনি ইনজফৰ পৰা পাৰিছোঁ কৰিছোঁ। মই সেইকাৰণে ভাবিলোঁ যে এটা ষ্টাডি ব্লগ বনাওঁ অকণমান, জাষ্ট নৰ্মেলি আৰু, যিখিনি মই মোৰ প্ৰচেছ ফ'ল' কৰিছোঁ, মই নিজৰখিনি দেখুৱাইছোঁ। তাৰ ভিতৰতে যদি আপোনালোকক কিবা, আপোনালোকৰ যদি কিবা এটা হেল্প হৈ যায় বা আইডিয়া আহি যায় মোৰ ভিডিঅ'টো চাই, তেতিয়াহ'লে মোৰ নিশ্চয় ভাল লাগিব। আৰু সেয়াই আৰু, এতিয়া গধূলি হৈছে, গধূলি এতিয়া আপোনাৰ 5:30 হৈছে। চ' মই 6:00 পৰা অকণমান পঢ়িম, মোৰ যেনেকৈ মোৰ ৰুটিনটো ফ'ল' কৰোঁ আৰু, ষ্টাডি ৰুটিন, তো 6:00 পৰা কৰিম। এতিয়া আপোনাৰ 5:30 হৈছে, এতিয়া 5:30 হৈছে, মানে ইয়াতে উল্টাকৈ দেখিছে কেমেৰাত, তো 5:00। আৰু যিহেতু জেনেৰেল ইংলিছৰ কিতাপখন মানে ইমান দিন চাম বুলি চোৱাই হোৱা নাই, ইউটিউবৰ ভিডিঅ'জৰ পৰাই পঢ়ি আছিলোঁ অকণমান অকণমান, চ' সেইটো কাৰণে 6:00 বজাৰ লগে লগে অকণমান ইংলিছ গ্ৰামাৰলৈ বহি গ'লোঁ, কাৰণ ইংলিছখিনি ইম্পৰ্টেণ্ট হয় এটা ছাবজেক্টৰ ভিতৰত। কেতিয়াবা মই অকণমান ইজিয়ে পাওঁ বাৰু ইংলিছটো, তথাপিও আৰু এনেকুৱা হ'ব নালাগে যে কিছুমান বস্তু আমি চাব ৰৈ গ'ল বা থাকি গ'ল, বা যিটো বস্তু আমি হয়তো জানিছিলোঁ কিন্তু নোচোৱাৰ বাবে এক্সাম হলত ভালকৈ এনচাৰটো দিব নোৱাৰিলোঁ। চ' তেনেকুৱা যাতে নহয় সেইটো কাৰণে যিটো ছাবজেক্ট অকণমান ইজি লাগে সেই আৰু এইফালে ভাবিলোঁ যে কাৰেণ্ট এফেয়াৰ্ছৰ নোটছ অকণমান লিখি লওঁ, কাৰণ ভালেকেইদিন হ'ল পেণ্ডিং হৈ আছে। আৰু মই স্কৰডিমি ইউটিউব চেনেলটোৰ পৰা ক্লাছেছবোৰ কৰি আছোঁ, অনলাইনো কৰোঁ কেতিয়াবা, নহ'লে কেতিয়াবা অফলাইনো, যিখিনি হৈ যোৱা লাইভ ক্লাছেছ থাকে সেইখিনি মই ৰেকৰ্ডেড থাকি যায়, সেইখিনি মই ইউটিউব চেনেলৰ পৰা নোট ডাউন কৰোঁ। আৰু তাৰে ক্লাছেছখিনি মই বহুতে ভাল পাই আছোঁ, বহুতে জানে স্কৰডিমিৰ কথা নিশ্চয়, আৰু কিছুমানে নাজানিবও পাৰে বাৰু, কিন্তু তাৰ পৰা আপোনালোকে কাৰেণ্ট এফেয়াৰ্ছ হওক, জেনেৰেল নলেজ হওক, বহুত ধুনীয়াকৈ পাব পাৰিব। চ' মই সেইটো কাৰণে স্কৰডিমিৰ পৰা মানে জেনেৰেল নলেজ, ইংলিছ আৰু এইখিনি ফ'ল' কৰি আছোঁ। তাৰ লগতে আৰু আড্ডা 2.0 বুলি আৰু এটা আছে চেনেল, তো তাৰ পৰাও মাজে মাজে মই নোটছ কালেক্ট কৰি আছোঁ। আৰু এতিয়া বৰ্তমান কাৰেণ্ট এফেয়াৰ্ছৰ এইখিনি বোলো লিখি লওঁ, কাৰণ কাৰেণ্ট এফেয়াৰ্ছ এওঁলোকে মানে 2-3 মাহৰ মূৰে মূৰে দিয়ে মানে, চ' সেইটো কাৰণে যিখিনি পেণ্ডিং আছিলে মই ভাবিলোঁ যে একদম নোট ডাউন কৰি থৈ যাওঁ, আৰু এইখিনি লিখা হোৱাৰ পিছত এবাৰ ভালকৈ ৰিভাইজো দিব লাগিব, নহ'লে মানে বস্তুবোৰ মনত নাথাকে ন। আৰু এইখিনি নোট ডাউন কৰা হৈ গ'ল মোৰ কাৰেণ্ট এফেয়াৰ্ছৰ, আজি 30টা কুৱেশ্যন দিছিলে ট'টেল, চ' এইখিনি অকণমান টাইম চাই লওঁ পঢ়ি মেলি 8:30 মানলৈকে, তাৰপিছত কিটচেনৰো কাম আছে সেইটো কাৰণে।
So, আজিৰ study vlog to কেনেকুৱা লাগিল চাই জনাব আৰু যদি চাই ভাল লাগিলে like, share and subscribe কৰি দিব. Thank you so much for watching.